হ্যালো গাইজ, গুড মৰ্ণিং। আপোনালোক সকলোৰে খবৰ ভালেই আছেনে? আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভালেই আছে। মই আজি ৰাতিপুৱাই সোনকালে উঠিলোঁ আৰু সোনকালে উঠি মই মুখ ধুই ল'লোঁ আৰু মুখ ধুই ঘৰ চৰ সাৰিলোঁ। সৰাৰ পিছত আৰু এটা কথা, মই আজিৰ পৰা নতুনকৈ দিব্যজ্যোতি নামৰ স্কুলত জইন কৰিছোঁ। স্কুলটো আমাৰ গাঁৱৰে স্কুল হয় আৰু মই আজিৰ পৰাই স্কুললৈ যাবলৈ কাৰণে ষ্টাৰ্ট কৰিম। আৰু মই কৈছিলোঁ পানী খোৱাটো আমাৰ শৰীৰৰ কাৰণে অত্যন্ত প্ৰয়োজনীয় বুলি, তো পানী খাই ল'লোঁ আৰু এতিয়া চোতাল সাৰি গা পা ধুই ভাত খাই স্কুললৈ যাবলৈ ওলাম। আৰু এতিয়া মই স্কুল যাবলৈ ওলালোঁ, ৰেডি। স্কুলৰ পৰা আহি ভাত চাত খাই ল'লোঁ, এতিয়া ফ্ৰেছ হৈ ল'লোঁ। মই টিউশ্যন লওঁ আৰু মোৰ কেইটামান ষ্টুডেণ্ট আছে, মই আজি আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। তোমাৰ নাম কোৱা, তোমাৰ স্কুলৰ নাম, তুমি কোনটো ক্লাছত পঢ়া, তোমাৰ নাম কিয় হে, তুমি কিতনি ক্লাস পড়তি হো, তোমার স্কুল কা নাম কিয়া হে, নাম কিয়া হে, তুমি কিতনি ক্লাস পড়তি হো, তোমার স্কুল কা নাম কিয়া হে, তোমার নাম কি, তোমার স্কুলর নাম কি, তুমি কোনটো ক্লাসত পড়া। কালি শিৱৰাত্ৰি হয়, আমি এতিয়া শিৱৰাত্ৰিৰ কাৰণে কালেকশ্যন কৰিবলৈ ওলাইছোঁ। কাঁচা বাদাম ওই কাঁচা বাদাম। এতিয়া আমি গৈ আছোঁ মোৰ পৰিয়ালৰে ঘূৰাৰ ছোৱালী, মোৰ ভণ্টি বাৰ্থডে খাবলৈ, চাই থাকিব। ফাইনেলি আমি আহি পালোহি। এইটো হৈছে মোৰ গিফ্ট। ৰাখী বাইদেউ আহি পালেহি। এই ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিছোঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু মোৰ ভিডিঅ'টো যদি আপোনালোকে আগলৈও চাব বিচাৰে তেতিয়াহ'লে ছাবস্ক্রাইব কৰিব। বাই বাই, গুড নাইট।